ৱেলকাম টু ৰুমি জাখল। ৰুমি জাখলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। নিশ্চয় গম পাইছে কেকৰ ৰেচিপি আনিছোঁ, আৰু থাম্বনেইলটো চাই নিশ্চয় গম পাইছে যে আজি কেকটো বনাওঁতে মই কোনো ধৰণৰ কেক মোল্ড ইউজ নকৰোঁ, মাইক্ৰ'ৱেভ অ'ভেন বা মানে কেৰাহী ক'তোৱে নবনাওঁ। প্লাছ মই আজি ময়দা, কণী, চেনি, বেকিং পাউডাৰ, বেকিং চ'ডা একোৱে ব্যৱহাৰ নকৰোঁ আজি কেকটো বনাওঁতে, কিন্তু তথাপিও কেকটো বিৰাট ধুনীয়া হৈছে। হাইটটোতো দেখি গম পাইছে আপোনালোকে কিমান ধুনীয়া হৈছে, কালাৰটো দেখিয়ে গম পাইছে নিশ্চয় ধুনীয়াকৈ বেকিং হৈছে, আৰু ভিতৰৰ জালিখিনি চাওক, কেকৰ মাজৰ যিটো জালি হয় কিমান ধুনীয়া হৈছে। মানে সেই বস্তুখিনি একো ইউজ নকৰাকৈ মই আজি ইমান ধুনীয়াকৈ এটা কেক বনাইছোঁ। আচলতে কেকটো মই আইচিং কেক বনাম, কিন্তু আইচিঙৰ ৰেচিপিটো আজি আপোনালোকক নেদেখাওঁ, নেক্সট ভিডিঅ'ত দেখাম। চ' বলক প্ৰথমে দেখাই লৈছোঁ আপোনালোকক মই বেকিং ক'ত কৰিছোঁ। মই ইউজ কৰিছোঁ আজি এটা মগ, যিটো ষ্টীলৰ মাগ হয়, মাগ এটাত কৰিছোঁ। ইয়াৰ বেছটো 2.5 বা 3 ভিতৰত হ'ব, মই একজেক্টলি জোখা নাই, আৰু হাইটটো বহুত ধুনীয়া আছে দেখিছে আপোনালোকে। তো আপোনালোকেও এই ধৰণৰ ষ্টীলৰ বাচন বা চিলভাৰৰ যদি মগ থাকে, চিলভাৰ বা ষ্টীল, যিকোনোতে বেকিং কৰিব পাৰোঁ আমি, অ'ভেনতে হওক বা কেৰাহীতে হওক ধুনীয়াকৈ গুচি যায়। তো কৰিব পাৰে যদি এনেকুৱা হেণ্ডেলটো নাথাকে, কিছুমানে পেলাই দিয়ে নিশ্চয় হেণ্ডেলটো এৰি যোৱাৰ পিছত, কিন্তু সেইটো ব্যৱহাৰ কৰিব পাৰি। আৰু তলিটো বহুত ডাঠ থাকে, গতিকে ধুনীয়াকৈ বেকিং হ'ব, ডাঠ যিহেতু গতিকে বেকিঙত কোনো প্ৰব্লেম নাহে। আপোনালোকেও এই ধৰণে ষ্টীলৰ বা চিলভাৰৰ মাগ ইউজ কৰিব পাৰে যদি হাইটেড কেক বনাব বিচাৰিছে। মই আজি হাইটেড কেকেই বনাম, মানে যিটো ট্ৰেণ্ডিং চলি আছে। তো তাৰ কাৰণে প্ৰথমে তলৰ যিটো লাইনিং পেপাৰ মই ল'ম, মই চিম্পল বহী কাগজ এখনে লৈ লৈছোঁ, আৰু কাগজখন মুকুতাই লৈ পেলাই দেখিছে আপোনালোকে মই কেনেকৈ মুকুতাইছোঁ, সেইধৰণে মুকুতাই তলিটো জুখি পেলাই বাছ কাটি দিছোঁ এইধৰণে। আৰু এইটো খুলি পেজটো খুলি দিয়াৰ পাছতে চাওক ধুনীয়া জোখত হৈ গৈছে। এইধৰণে আপোনালোকে লাইনিং তলত যিখন কাগজ দিয়ে সেইখন জুখি ল'ব পাৰে। আৰু কাগজখন জুখি হোৱাৰ পাছত মই তেল সানি ল'লোঁ গোটেই মগটোতে কাগজখনে সৈতে, কিন্তু নাজানো কেনেকৈ মোৰ সেই ক্লিপটো মিছ হৈ গ'ল। চ' সেইখিনি আপোনালোকে জানিবই গোটেইখিনি কেনেকৈ কৰিব লাগে, বেছি নহয় অকণমান তেল দি পেলাই ৰিফাইন তেল দি সানি ল'লেই হ'ল। চ' নাও মই আপোনালোকক দেখাম যে কৈছোঁ যিহেতু ময়দা, কণী, চেনি, বেকিং পাউডাৰ, বেকিং চ'ডা, দৈ, গাখীৰ একোৱে ইউজ কৰা নাই মই আজি কেকটো বনাবলৈ কাৰণে। ইউজ কৰিছোঁ মাত্ৰ এই 1 কাপ পাউডাৰ। এইটো কি পাউডাৰ হয় মই আপোনালোকক ক'ম। তাৰ আগতে কৈছোঁ মই যিটো আইচিং কেক বনাবলৈ গৈ আছোঁ, কেকটো মই বনাম 1/2 কেজি ওজনৰ। তো 1/2 কেজি ওজনৰ কাৰণে মোক 250 ml কাপত এই 1 কাপ হ'লেও হৈ যাব। এই যিটো পাউডাৰ মই লৈছোঁ এইটো দেখিছে ধৰিব পাৰিছেনে গম নাপাওঁ আপোনালোকে, এইটো 250 ml লিখা আছে ইয়াত কাপটোত। তো ইয়াৰে মই মাত্ৰ 1 কাপেই ল'ম, আৰু 1 কাপৰ জোখাৰে মই কেকটো বনোৱাৰ পাছত যেতিয়া মই আইচিং কৰিম মোৰ সেইটো 1/2 কেজি ওজনৰ হৈ যাব। চ' মই প্ৰথমে পাউডাৰখিনি লৈ লৈছোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ মই এইটো কিহৰ পাউডাৰ ব্যৱহাৰ কৰিছোঁ। আৰু যিহেতু মই 1/2 কেজি ওজনৰ বনাম, গতিকে মোৰ যিটো মাগ আছে সেই মাগটোত ধুনীয়াকৈ হৈ যাব। নাও গাইজ, মই আপোনালোকক দেখাবলৈ গৈছোঁ যে মই আজি কি ব্যৱহাৰ কৰিছোঁ। মই ব্যৱহাৰ কৰিছোঁ কেক মিক্স বা প্ৰিমিক্স, যিটো আমি কেক চেলিঙৰ যিবোৰ মেটেৰিয়েল বিক্ৰী কৰা যিবোৰ দোকান থাকে সেইবোৰত আপোনালোকে বিচাৰিলে পাই যাব প্ৰিমিক্স বুলি ক'লে। মই ইউজ কৰিছোঁ ট্ৰপ'লাইটৰ, যিকোনো কোম্পানী কৰিব পাৰে, আৰু এইটো ভেজ হয় দেখিছে চাইনটো দিয়া আছে, আৰু ইয়াত লিখাও আছে এগ ফ্ৰী বুলি, কমপ্লিট ভেজ হয়। আৰু মই লৈছোঁ এইটো ভেনিলা ফ্লেভাৰৰ, ইয়াতে আপোনালোকে চকলেটো পাই যাব আৰু ৰেড ভেলভেটো পাই যাব। এইটো কেক প্ৰিমিক্স বুলি কোৱা হয় আচলতে পাউডাৰটোত গোটেইখিনি বস্তু ইয়াতে মিক্স কৰি থোৱা থাকে। আমি যিখিনি বস্তু জেনেৰেলি মানে কেক এটা বনাবৰ কাৰণে ব্যৱহাৰ কৰোঁ সেই গোটেইখিনি বস্তু ইয়াতে মিক্স হৈ থাকে আগৰ পৰা, সেইটো কাৰণে ইয়াক প্ৰিমিক্স বুলি কোৱা হয়। আৰু ইয়াত পেকেটটোতো লিখা আছে চাওক, মই দেখাই দিছোঁ, ময়দা, চেনি, তাৰপিছত বেকিং পাউডাৰ, এচিকো নিমখ যিহেতু আমি দিওঁ সেইখিনিও, প্লাছ প্ৰিজাৰ্ভেটিভ কিবাকিবি, আৰু কেকটো ফুলিবৰ কাৰণে যিখিনি স্পঞ্জি হ'বৰ কাৰণে যিখিনি মেটেৰিয়েল দৰকাৰ গোটেইখিনি বস্তু ইয়াত ধুনীয়াকৈ মিক্স হৈ আছে, ইয়াত লিখা আছে ধুনীয়াকৈ, গতিকে আমি একো দিব দৰকাৰ নাই। আৰু এগলেছ হয় বস্তুটো, ইয়াতে কণীৰ কোনো কণ্টেণ্ট নাথাকে। আৰু এইটো আছিলে মোৰ 1 কেজি ওজনৰ, যিটো মই 260 ৰুপিছত কিনিছিলোঁ, ট্ৰপ'লাইট কোম্পানীৰ হয় এইটো, আকৌ এবাৰ কৈছোঁ আপোনালোকক 260 ৰুপিছ 1 কেজি ওজনৰ। আপোনালোকৰ যদি বেছিকৈ লাগে বেছিকৈ লৈ ল'ব পাৰে, আৰু চিম্পল য'তে ইচ্ছা আপোনালোকৰ তাতে এনেকৈ ষ্ট'ৰ কৰি থ'ব পাৰে, ফ্ৰিজত ৰখাৰ কোনো প্ৰয়োজন নাই, বাহিৰতে ৰাখিব পাৰে ফ্ৰিজত। ধুনীয়াকৈ গোটেই ডিটেইলছখিনি পেকেটটোত দিয়া থাকে, সেইখিনি আপোনালোকে চাই ল'ব পাৰিব। আৰু ইয়াত ধুনীয়াকৈ মেজাৰমেণ্টটো দিয়া আছে, 1000 গ্ৰাম মানে 1 কেজি আছে, য'ত আমি 520 গ্ৰাম পানী দিব লাগিব, আৰু 50 গ্ৰাম মানে 10% ইয়াতে আপুনি
তেল দিলেই হ'ল, তেল একেবাৰে মিনিমাম লাগে। নৰ্মেলি আমি যেতিয়া কণী দি পেলাই কেক বনাওঁ তাতে একাপ আধা কাপ তেনেকৈ দিবলগীয়া হয়, কিন্তু প্ৰিমিক্স ইউজ কৰিলে তেল একেবাৰে কম লাগে, এচামুচ দুচামুচতে হৈ যায়। চ' সেইখিনি বস্তু নিশ্চয় আপোনালোকে বুজি পালে বুলি আশা কৰিছোঁ, যিটো মই প্ৰিমিক্সৰ বিষয়ে ক'লোঁ সেইখিনি নিশ্চয় আপোনালোকে বুজি পালে। এতিয়া বোলক বেটাৰটো বনাই লওঁ। তাত লিখা মতে এক কেজিত আধা লিটাৰ মানে একাপত আধা কাপ লাগে, কিন্তু আধা কাপ মই সম্পূৰ্ণ দি দিয়া নাই, কেতিয়াবা কমতো হৈ যায়, সেইকাৰণে মই অকণ অকণকৈহে দিম, একেবাৰতে আধা কাপ দিয়া নাই, কাৰণ একেবাৰতে আধা কাপ দিওঁতে যদি ঢিলা হৈ যায় তেতিয়া আকৌ যদি আপুনি প্ৰিমিক্স ইউজ কৰে তেতিয়া মেজাৰমেণ্টটো অকণমান খেলিমেলি হৈ যায়, গতিকে অকণ অকণকৈ আপোনালোকেও পানী ইউজ কৰিব। আৰু এয়া চাওক, সম্পূৰ্ণ আধা কাপ নালাগিলেই আৰু পৰিং কনচিষ্টেঞ্চি হৈছে ধুনীয়াকৈ, এইকণ পানী বাকীয়ে থাকিলে আধা কাপৰ পৰা। চ' সেইটো কাৰণে মই কৈছোঁ যে একেবাৰতে একেলগে গোটেইখিনি ঢালি নিদিব, কেতিয়াবা কম পানীটো হৈ যায় আৰু কনচিষ্টেঞ্চিটো ইমান ধুনীয়া হৈছে চাওক। কিন্তু অকণমান সময় থৈ দিয়াৰ পাছত অকণমান ডাঠ হৈ যায় প্ৰিমিক্সেৰে যেতিয়া আমি বেটাৰটো বনাওঁ, তো অকণমান লিকুইডকৈ ৰাখিব আপোনালোকে। ইয়াত কোনো ধৰণৰ এচেঞ্চ মই ব্যৱহাৰ নকৰোঁ, যিহেতু ভেনিলা এচেঞ্চ ইয়াত অলৰেডি থাকেই, ভেনিলা ফ্লেভাৰৰ যিহেতু মই প্ৰিমিক্সটো ইউজ কৰিছোঁ তো ভেনিলা এচেঞ্চ আগৰ পৰাই থাকে। গোটেইখিনি মিলাই হোৱাৰ পাছত যিহেতু একাপ মই প্ৰিমিক্স লৈছিলোঁ তো এক চামুচ মাত্ৰ মই ইয়াতে ৰিফাইণ্ড তেল লৈছোঁ আৰু স্পেচুলা দি এতিয়া ভালদৰে কাটেন ফ'ল্ড কৰি গোটেইখিনি মিক্স কৰি দিম। অকণমান ডাঠ নিচিনা হৈ গৈছে, দেখিছেই নিশ্চয় আপোনালোকে বেটাৰটো অথনিতকৈ, মানে পৰিং কনচিষ্টেঞ্চি হ'ব লাগিব। আৰু ধুনীয়াকৈ গোটেইখিনি মই মিলাই পেলাই এতিয়া লৈ ল'লোঁ, হৈ গ'ল, বেছি মিক্স কৰি দিব নালাগে, তেলখিনি বাছ গোটেইখিনি বেটাৰতে মিক্স হৈ গ'লেই হ'ল। আৰু চাওক কনচিষ্টেঞ্চিটো আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক, এইধৰণে পৰিং একদম ৰিবনডাল যেনেকৈ পৰিং কনচিষ্টেঞ্চি হয়, ৰিবনৰ নিচিনা দাঙি দিলে ওপৰলৈ যাতে ৰিবনৰ নিচিনাকৈ পৰে তেনেকুৱা কৰিলেই হ'ল। এইখিনি মোৰ ৰেডি হৈ গ'ল বেটাৰটো, আৰু মগটো মই কৈছিলোঁ আগতে মই ৰেডি কৰি ৰাখিছোঁ তেল সানি, গতিকে যিমানখিনি বেটাৰ আছিলে গোটেইখিনি ইয়াতে ঢালি দিম। এতিয়া মই একেবাৰে চুচি বাচি হাতেৰে দি দিছোঁ আৰু এইখিনি হৈ গ'ল, হৈ যোৱাৰ পাছতে অকণমান টেপটেপাই দিম মগটো। আৰু ভিডিঅ'টোৰ প্ৰথমতে কৈছিলোঁ যে আজি মই কেৰাহীটো নবনাওঁ, অ'ভেনতো নবনাওঁ, আজি কেকটো বনাম কুকাৰত, কুকাৰতো কেক বনাব পাৰি। তাৰ কাৰণে মই কুকাৰটো গৰম হ'বলৈ দিছিলোঁ, তলত এখন ষ্টীলৰ প্লেটে মই উভতাই দিছোঁ, ইচ্ছা কৰিলে আপোনালোকে যিকোনো ৰেক দি দিব পাৰে। আৰু তাতে এতিয়া মই কুকাৰটো গৰম হ'বলৈ দিছিলোঁ 10 মিনিটমান সময়, গৰম হোৱাৰ পাছত মগটো তাতে ভৰাই দিলোঁ, দি পেলাই যিখন কুকাৰৰ ঢাকন সেইখন লগাই দিম, কিন্তু ইয়াৰ গাছকেটডাল আৰু হুইচেলটো খুলি দিব লাগিব, সেইকেইটা লগাই থাকিব নালাগে, যেতিয়া কেক বেক কৰোঁ আমি সেইকেইটা খুলি দিব লাগে। আৰু এইটো এতিয়া কুকাৰটো বন্ধ কৰি কমেও 30-35 মিনিটৰ ভিতৰত হৈ যাব, কুকাৰত বহুত বেছি সোনকালে হয়, ফ্লেমটো মই একেবাৰে ল' কৰি ৰাখিছোঁ আৰু এইখিনি আধা ঘণ্টামান পাছত মই এবাৰ চেক কৰি চাম। কুকাৰটো যিহেতু চাৰিওফালৰ পৰা হিটটো পায় গতিকে অলপ সোনকালে হয়, আধা ঘণ্টাৰ পাছত মই এবাৰ চেক কৰিছিলোঁ, এইধৰণে কুকাৰটো খুলি লৈছোঁ, যিহেতু হেণ্ডেলডাললৈকে গৰম হৈ গৈছে গতিকে কুকাৰটো খুলি লৈছোঁ। আৰু এতিয়া হলাডাল ভৰাই চাইছোঁ, চাওক হলাডাল একেবাৰে ক্লিন বুলি ক'ব নোৱাৰি, অকণমান একদম চিকুটমান অকণ লাগি অহা নিচিনা হৈছে, কিন্তু মই গেছটো ইমানতে অফ কৰি দিম, যিহেতু মই গেছৰ মানে কুকাৰটোৰ ভিতৰতে আৰু 5 মিনিট সময় কেকটো থাকিবলৈ দিম গেছটো অফ কৰাৰ পাছতো, তো সেইকণ যিকণ অকণমান গিলা গিলা নিচিনা আছিলে সেইকণ ধুনীয়াকৈ সিজি যাব আৰু একেবাৰে ঠাণ্ডা হ'ব দিলোঁ, ওপৰত ধুনীয়াকৈ কালাৰো আহি গ'ল চাওক তেনেকৈ ৰাখি দিয়াৰ কাৰণে, আৰু ছাইডটোৰ পৰা অকণ অকণ এৰাই গৈছে, ধৰিব পাৰিছে নিশ্চয় আপোনালোকে, তো কেকটো ধুনীয়াকৈ ঠাণ্ডা হৈ গ'লে ডিমল কৰিবলৈ সুবিধা হয়, নাভাঙে ধুনীয়াকৈ আহি যায়, আৰু অকণমান চুৰিখনে সোমোৱাই দিয়াৰ লগে লগে চাওক ওলাই আহিছে কেকটো, আৰু ইমানেই ধুনীয়া হৈছে, ছাইডৰ কালাৰটো দেখি নিশ্চয় গম পাইছে আপোনালোকে, আৰু কাগজখন এৰাইছোঁ তলটো চাওক কিমান ধুনীয়া হৈছে। চ' অকণমানো তেলো নাই চাওক, তেল মাত্ৰ যিহেতু মই এচামুচেই ব্যৱহাৰ কৰিছিলোঁ গতিকে তেল একেবাৰে নোলায়, তো আপোনালোকে এবাৰ প্ৰিমিক্সেৰে এইধৰণে কেক বনাওক। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যিসকল নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ইয়াৰ পিছৰ ভিডিঅ'টো একেবাৰে চাবলৈ নাপাহৰিব, বিৰাট ধুনীয়া এটা ডিজাইন কৰিছোঁ মই কেকটোৰ ওপৰত, মোৰ চেনেলত এইটো প্ৰথম এইটো ফ্লেভাৰ মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম, বেলেগ ফ্লেভাৰ কিন্তু ডিজাইনটো বেলেগ, গতিকে একদম চাবলৈ নাপাহৰিব, বিৰাট ধুনীয়া ডিজাইনৰ কেক এটা মই বনাইছোঁ, তো সেইখিনি নেক্সট ভিডিঅ'টোত আপোনালোকে দেখিব পাব। এইটো ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰক, নতুন ভিডিঅ'টোলৈ পুনৰ আহিম, আজিলৈ আহিছোঁ তেন্তে নমস্কাৰ।